নমস্কাৰ শ্ৰদ্ধা চাৰ বেদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ চাৰ বাইদেউসকল দুহেজাৰ তেইছ চনৰ গুণোৎসৱত যিবিলাক বিদ্যালয়ে এ প্লাছ পাবৰ কাৰণে সক্ষম হৈছিল অৰ্থাৎ ফৰ্থ ৰাউণ্ডৰ গুণোৎসৱত যিবিলাক বিদ্যালয়ে এ প্লাছ পাবৰ কাৰণে সক্ষম হৈছিল সেই বিদ্যালয়ে যি পঁচিছ হাজাৰ টকাৰ মাননী পাবলগীয়া আছিলে অৰ্থাৎ উদগণিমূলকভাৱে সেই মাননী কেতিয়া পাব ইয়াক লৈ আমাৰ মাজত এটা প্ৰশ্ন উত্থাপন হৈ আছিল যে কি মাননীটো পাম নে নাপাম ফাইনেন্সিয়েল ইয়াৰ ইতিমধ্যে শেষ হ'বৰ কাৰণে হৈছে গতিকে সেই মাননি কেতিয়া দিয়া হ'ব তাক লৈ ইতিমধ্যে অফিচিয়েল অৰ্ডাৰ এই লেটাৰ প্ৰকাশ পাইছে আৰু ভিডিঅ'টোৰ জৰিয়তে সবিশেষ কথাখিনি ক'বৰ কাৰণে চেষ্টা কৰিম যিবিলাক বিদ্যালয়ে ইয়াৰ আগতে ঘোষণা কৰা মতে এবাৰ এ প্লাছ পাবৰ কাৰণে সক্ষম হৈছিল তেওঁলোকে পঁচিছ হাজাৰ আৰু যিবিলাক বিদ্যালয়ে ক্ৰমাগতভাৱে দুবাৰ এ প্লাছ পাবৰ কাৰণে সক্ষম হৈছিল তেওঁলোকে পঞ্চাছ হাজাৰ টকা পাব সেই কথাটো ইয়াৰ আগতে ঘোষণা কৰা হৈছিলে আৰু তাক লৈ অফিচিয়েল লেটাৰ প্ৰকাশ পাইছে আৰু অহা মাৰ্চ মাহৰ পোন্ধৰ তাৰিখে আনুষ্ঠানিকভাৱে ইয়াৰ শুভাৰম্ভ কৰা হ'ব আৰু গুৱাহাটীৰ শংকৰদেৱ কলাক্ষেত্ৰৰ যি প্ৰেক্ষাগৃহ আছে প্ৰেক্ষাগৃহত ইয়াৰ শুভাৰম্ভণি কৰা হ'ব ইয়াক লৈ যিখন অফিচিয়েল লেটাৰ প্ৰকাশ পাইছে এই লেটাৰখন মই আপোনালোকৰ আগত দেখুৱাবৰ কাৰণে চেষ্টা কৰিম আৰু প্ৰতিখন জিলাৰ পৰা কিমানজনকৈ এই বিদ্যালয় বা কিমানজনকৈ এই বিদ্যালয় ইয়ালৈকে যাব লাগিব বা সেই বিদ্যালয়ৰ পৰা কোন কোন ইয়াত অংশগ্ৰহণ কৰিব লাগিব সেই কথাখিনিও ক'বৰ কাৰণে চেষ্টা কৰিম ছাৰ বাইদেউসকল ভিডিঅ'টো পোৱা মাত্ৰকে আপোনালোকে আগলৈকে ফৰৱাৰ্ড কৰিব যাতে সকলোৱে কথাখিনি গম পাবৰ কাৰণে সক্ষম হয় আৰু তেওঁলোকে তেওঁলোকৰ বিদ্যালয়ৰ যিখিনি প্ৰাপ্য প্ৰাপ্যখিনি পাবৰ কাৰণে সক্ষম হয় ছাৰ বাইদেউসকল এইখন হৈছে অফিচ অফ দি মিছন ডাইৰেক্টৰ সৰ্বশিক্ষা মিছনৰ তৰফৰ পৰা প্ৰকাশ পোৱা এখন বিশেষ চিঠি এই চিঠিখন এই এক্সিকিউটিভ ডাইৰেক্টৰ সঞ্জয় দত্ত ছাৰে প্ৰতিখন জিলাৰ ডিষ্ট্ৰিক্ট মিছন কৰ্ডিনেটৰ ডিষ্ট্ৰিক্ট ইলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ ইনস্পেক্টৰ অফ স্কুলসকললৈকে পঠাইছে বিষয়টো হৈছে ডেপুটেশ্যন অফ হেড টিচাৰ এণ্ড পাব্লিক ন'ডেল টিচাৰ অফ টপ পাৰফৰ্মিং এ প্লাছ স্কুল গুণোৎসৱ টু থাউজেণ্ড টুৱেণ্টি থ্ৰী অৰ্থাৎ দুহেজাৰ তেইছ চনত যিসকল যিবিলাক বিদ্যালয়ে ষ্টপ পাৰফৰ্ম কৰিছিল অৰ্থাৎ ভাল ফল দেখুৱাইছিল সেইবিলাকৰ কাৰণে এই চিঠিখন আহিছে ইয়াতে দীঘা দেখুওৱা হৈছে যে কিমানখন বিদ্যালয়ে এনে এ প্লাছ পাবৰ কাৰণে সক্ষম হৈছিল বাৰ হাজাৰ সাতচল্লিছখন বিদ্যালয়ে এ প্লাছ পাবৰ কাৰণে সক্ষম হৈছিল আৰু তেওঁলোকক কি কৰা হ'ব পোন্ধৰ তিনি দুহেজাৰ চৌব্বিছ তাৰিখে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ যি আন্তঃৰাষ্ট্ৰীয় অডিটৰিয়াম আছে তাত তেওঁলোকক কি কৰা হ'ব এক বিশেষ গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানত তেওঁলোকক যিখিনি এই দিবলগীয়া মাননী আছিল বা পুৰস্কাৰ আছিল পুৰস্কাৰখিনি দিয়া হ'ব ইয়াৰ কাৰণে কি কৰা হৈছে প্ৰত্যেকখন জিলাৰে পৰাই বিছখনকৈ এ প্লাছ পোৱা বিদ্যালয়ক বিদ্যালয়ৰ প্ৰধান শিক্ষক বা নডেল টিচাৰক আমন্ত্ৰণ জনোৱা হৈছে আৰু তেওঁলোকে কি কৰিব লাগিব ৰাতিপুৱা আঠ বজাৰ আগতে এই নিৰ্দিষ্ট অনুষ্ঠানত উপস্থিত হ'ব লাগিব তাৰ উপৰি কামৰূপ আৰু কামৰূপ মেট্ৰুৰ পঞ্চাছখনকৈ বিদ্যালয় তাত উপস্থিত হ'ব লাগিব আৰু এই কোনবিলাক শিক্ষক বা নডেল টিচাৰ তাত উপস্থিত হ'ব লাগিব যিবিলাকে দুহেজাৰ তেইছ চনৰ গুণোৎসৱত ভাল পাৰফৰ্মেঞ্চ দেখুৱাইছিল অৰ্থাৎ যদি এশখন বিদ্যালয়ে ভাল পাৰফৰ্মেন্স দেখুৱাইছিল তাৰে হয়তো ওপৰৰ পৰা বিছখন ওপৰৰ পৰা পঞ্চাছখন তেনেকুৱা ধৰণৰ আছে আৰু ইয়াতে এখন লিষ্ট ইতিমধ্যে গাঁঠি দিয়া হৈছে লিষ্টখন মই আপোনালোকক এই নিশ্চয় ইতিমধ্যে আপোনালোকে লিষ্টখন পাবৰ কাৰণে সক্ষম হৈছে যদি পোৱা নাই আপোনালোকে আমাৰ ভিডিঅ' কমেণ্ট বক্সত কমেণ্ট কৰিব বা আমাৰ যিটো হোৱাটছআপ চেনেল আছে ভিডিঅ' ডেছক্ৰিপশ্যনৰ লিংক আছে তাত গৈ জইন হ'ব আমি সেই চেনেলতো আমাৰ লিষ্টখন দি দিবৰ কাৰণে চেষ্টা কৰিম গতিকে ছাৰ বাইদেউসকল এইখন হৈছে অফিচিয়েল লেটাৰ আপোনালোকে যিমান পাৰে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ শ্ৰদ্ধা ছাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্রছাত্রী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি পোন প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব আৰু অল নটিফিকেশ্যন প্রেস কৰি থব